হৰ হৰ মহাদেৱ জয় মা কামাখ্যা আহি আহি আমি একেবাৰে শেষৰটো সোমবাৰ পালোহি অহা 12 আগষ্ট পৰিছে শাওনৰ শেষৰটো সোমবাৰ কি কৰিব এই সোমবাৰ দিনাখন আপুনি শিৱ মন্দিৰ যেতিয়া যায় এটা ঘিউ বটল আৰু পাঁচমুখী চাকি লৈ যাব যদিহে পাঁচমুখী চাকি আপুনি নাপায় পাঁচগ চাকি লৈ গ'লেও হ'ব আপুনি শিৱলিংগত প্ৰথমতে সেই ঘিউ বটলৰ পৰা অলপতে অলপমান পানী দিব শিৱলিংগত তাৰপিছত অলপ ঘিউ দি গোটেই শিৱলিংগত মোহাৰি দিব তাৰপিছত আকৌ পানী দি পেলাই সেই শিৱলিংগটো ধুই ল'ব তাৰপিছত সেই বাকী থকা ঘিউখিনিৰে পাঁচ গছ আপুনি চাকি লগাব নহ'লে পাঁচমুখী চাকি আপুনি লগাব লগাই সেইখিনি সময়ত আপুনি ওম নমঃ শিৱায় জপ কৰিব লগতে আপুনি মাৰ যিকোনো মন্ত্ৰ আপুনি মাতিব পাৰে অৰ্থাৎ শিৱ আৰু মাৰ দুটাৰে যদি মা আপুনি মন্ত্ৰ মাতে আপোনাৰ গোটেই সৰ্বাৰ্থ সিদ্ধি যিটো যোগ হয় অৰ্থাৎ গোটেইখিনি আপোনাৰ ভাল হ'ব এইখিনি সময়ত আপুনি হৰ হৰ মহাদেৱৰ আপুনি শব্দ ক'ব পাৰে অৰ্থাৎ হৰ হৰ মহাদেৱৰ অৰ্থ কি হৰ হৰ মহাদেৱ অৰ্থাৎ আমাৰ যিবিলাক প্ৰব্লেম আছে সেইবিলাক ভগৱানৰ ওচৰত আমি দিওঁ আৰু নাইকিয়া হওঁ হৰ শব্দৰ সংস্কৃত শব্দ তাৰ অৰ্থ হৈছে নাইকিয়া হোৱা গতিকে মহাদেৱৰ ওচৰত আমি আমাৰ প্ৰব্লেমখিনি নাইকিয়া হ'বৰ কাৰণে আহ্বান জনাওঁ যিহেতু শেষৰটো সোমবাৰ আৰু গোটেইকেইটা সোমবাৰেই আছিলে পবিত্ৰ আৰু এই সোমবাৰটো স্পেচিয়েল এইটো কাৰণেই কাৰণ এই সোমবাৰটোৰ পিছত ৰাখি পূৰ্ণিমা আৰম্ভ হ'ব আৰু ৰাখি পূৰ্ণিমা আৰম্ভ হ'ব প্ৰেমৰ উৎসৱ আৰম্ভ হ'ব গতিকে এই সময়খিনিত আপুনি শিৱৰ লগতে মা যদি নাম আপুনি ল'ব পাৰে শিৱ পাৰ্বতীৰ আপুনি আশীৰ্বাদ গ্ৰহণ কৰিব পাৰে আৰু এইখিনি সময়ত আপুনি দুটা কোমলীয়া বেলপাত যদি শিৱলিংগত দি সেই শিৱলিংগৰ যদি আপুনি পাত খায় তেনেহ'লে আপোনাৰ যিবিলাক দুখ কষ্ট আছে যিবিলাক বিষ বেমাৰ আছে সেইবিলাকো নাইকিয়া